আৰু আজি গৈ আছো নগাঁও। কিয় গৈ আছো আপোনালোকে ভিডিঅ'টো শেষ হ'লে দেখিব পাৰে গাড়ীৰ ভিতৰত মই অকলে, কোনো নাই, সকলো নিজৰ নিজৰ কামত গৈছে আৰু মোৰ একো কাম নাই, মই গাড়ীৰ ভিতৰতে আছোঁ। দাদা আৰু মা গ'ল বেংকত, ই তাতে গ'ল আৰু ৰিফিলে দাদাহঁতে চাওক কি কৰি আছে। এই দেখিছে চশমা কিনি আছে, চশমা এই দিছে, গ্লাছত পুৰা চাইছে, চশমা লৈ আছে, চশমা দেখি ৰখিব নোৱাৰিলে ইয়াত। আৰু মই আছো অকলে অকলে বহি। আৰু সকলো আহি গ'ল, দেখো দেখিব পাৰে আমি বৰ্তমান ক'ত আছোঁ। আমি আছোঁ মাৰুতি ডিলাৰত আৰু কিয় আহিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক। তো গাইজ দেখিছে বৰ্তমান আমাৰ গাড়ীখন ৰেডি কৰি থকা হৈছে। কিন্তু চাওক, ভালকৈ চাব পাৰে, পুৰা এইটো হেৰি কৰি থকা হৈছে। এইখনেই ৱেইট কৰক, আপোনালোকক ভালকৈ দেখাই আছোঁ গাড়ীখন। এই আছে দেখিব পাৰে, মায়ে পঢ়ি আছে পেপাৰ আৰু ইফালে আমাৰ গাড়ী ৰেডি হৈ আছে আৰু এই দেখিছে সকলো খালী আছে, এনেকৈ বহি আছোঁ আৰু ইফালে মানুহ দাদা আছে আৰু মই বহি আছোঁ এনেকৈ। এইফালে পুৰা পেপাৰ বহাত ব্যস্ত। তো ভিডিঅ'টো কণ্টিনিউ কৰি থাকোঁ, আপোনালোকক শেষলৈকে দেখাই যাম। এইকেইটা দিছে আমাক গিফ্ট, এইটো এটা আৰু এইটো এটা। গাইজ এতিয়া আমি চাইছোঁ গিফ্ট খুলি আৰু গিফ্টকেইটা কি কি আছে আমি চাই আছোঁ। এইটো ডিলাৰৰ ফালৰ পৰা দিছে গিফ্ট। তো এইটোতো কাপি থাকিব, গতিকে আমি এইটো নুখুলোঁ আপোনালোকক দেখিছে।
আকৌ এবাৰ ঘৰত নতুনকৈ স্বাগত কৰা হৈছে।